মহন্ত আৰু হিমন্তৰ বাগযুদ্ধ তোমাৰ কাৰণে আমি দিনে ৰাতিয়ে ইয়াত আহি ইলেকচন কেম্পেইন কৰিলোঁ এতিয়া তোমাৰ কাৰণে নৰেন্দ্ৰ মোদী ঔৰংজেব আৰু গুপ্ত হত্যা কৰা প্ৰফুল্ল মহন্ত তোমাৰ কাৰণে লাচিত বৰফুকন এতিয়া দিল্লীত চৰকাৰ কাৰ আছিল আৰু গোটেই ব্যৱস্থাটো কেন্দ্ৰই পৰিচালনা কৰিছিল দিল্লীৰ চৰকাৰে পৰিচালনা কৰিছিল আৰু দিল্লীত যি চৰকাৰ আছিল তেওঁলোকৰ আজি ষ্টেটত চৰকাৰ চলি আছে গুপ্ত হত্যাৰ পৰা সারদা কেলেংকাৰীলৈ পুঁজি আবণ্টনৰ পৰা সমষ্টি উন্নয়নলৈ তাৰ পৰা ওলাই আহি একে ৰাতি সারদা কেলেংকাৰীৰ পৰা আৰম্ভ কৰি থাকিবৰ কাৰণে একে ৰাতি জাপ মাৰি তেওঁলোকে বিজেপিত যোগদান কৰিলে চাৰ্টটো সলাই পেলালে হালধীয়া চাৰ্ট পিন্ধিবলৈ আৰম্ভ কৰিলে কিন্তু চাৰ্টটো পিন্ধিলেতো মানুহটো বদলি নহয় কংগ্ৰেছৰ দিনত পোৱা সুবিধাবিলাক কেনেকৈ বাদ দিব গতিকে সেই কথাবিলাক তেওঁ ভাটৌ চৰাই কোৱাৰ দৰে আহি যায় অথচ হাইকোৰ্টে কৈছে অসম গণ পৰিষদ দল জড়িত নহয় আমি জড়িত নহয় হাইকোৰ্টৰ ন্যায়ৰ ওপৰতো তেওঁ যাব বিচাৰে স্পৰ্ধা ইমানলৈকে পঞ্চায়ত নিৰ্বাচনৰ প্ৰচাৰৰ মাজতে আকৰ্ষণীয় পৰ্যায় পাইছে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত আৰু মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাগযুদ্ধই দ্বিতীয় পৰ্যায়ৰ পঞ্চায়ত নিৰ্বাচনৰ প্ৰচাৰৰ অন্তিম দিনা গোৱালপাৰাত নিৰ্বাচনী প্ৰচাৰ চলালে দুয়োজনে নাম নোলোৱাকৈ প্ৰফুল্ল মহন্তই গোৱালপাৰাৰ জয়পুৰ বজাৰত অনুষ্ঠিত সভাত আক্ৰমণ কৰিলে হিমন্ত বিশ্ব শৰ্মাক টানি আনিলে সারদা কেলেংকাৰীৰ প্ৰসংগ মহন্তৰ মতে কংগ্ৰেছৰ দিনত সারদা কেলেংকাৰীৰ লগতে আন আন দুৰ্নীতিৰে লুতুৰি পুতুৰি হৈ থকা মন্ত্ৰীগৰাকী জেল যোৱাৰ ভয়তে একে নিশাই ৰং সলাই গেৰুৱা হৈ পৰিল গতিকে এনে চৰিত্ৰৰ লোকে তেওঁক সমালোচনা কৰাৰ অধিকাৰ নাই বুলি মন্তব্য কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰীজনে বৰুৱাৰ পাখি গজে ভাললে গজে নে বেয়ালে গজে কেতিয়া কিটো কথা ক'ব লাগে সেই কথা যদি নাজানে তেতিয়া আপুনি কি কৰিব ইয়াৰ পূৰ্বে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বুধবাৰে বজালীত গুপ্ত হত্যাৰ প্ৰসংগৰে মহন্তক আক্ৰমণ কৰিছিল ইয়াৰ এটা দিন পিছত বৃহস্পতিবাৰে সেই বজালীতে হিমন্ত বিশ্বৰ প্ৰত্যুত্তৰ দিলে প্ৰফুল্ল কুমাৰ মহন্তই তেওঁ কংগ্ৰেছত আছিল কংগ্ৰেছত থাকিও তেওঁ সেই একেখিনি ষড়যন্ত্ৰ কৰিছিল আমাৰ বিৰুদ্ধে এইটো ষড়যন্ত্ৰৰ এটা মুকলি প্ৰকাশ বৰহমপুৰত হিমন্তই মহন্তক আক্ৰমণ কৰাৰ পিছৰে পৰা তুংগত উঠিছে দুয়োজনৰ আক্ৰমণ প্ৰত্যাক্ৰমণ অৱশ্যে এই যুঁজে পঞ্চায়ত নিৰ্বাচনৰ পিছত কি ৰূপ লয় সেয়া লক্ষণীয় হ'ব গোৱালপাৰাৰ পৰা ৰচিদুল হুছেইনৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট DY 365